ভাসনি চাব যাবর কারণে রেডি হয়েছে। এখন পূজাত লওয়া শাড়ি আজি পিঁধিছো, আজি ভাসনির দিনাখন পূজাত এখেতে দিছিল। কেনেকে লাগিছে জানাবচোন, মানে ডাইরেক্ট এনেকে দেখাব পৰা নাই, কি মূর্তি শাড়িখন বড় ধুনিয়া লাগিছে। থ্যাংক ইউ মাই ডিয়ার হাজবেন্ড। বিজয়া দশমী চাব যাম না আমি, বিয়া ন পূজা, বিজয়া দশমী কত খজুৱাইছে, তাক খজুৱাইছে বোলে। বিরাট জমানির কথা ভাবলে যাবার তো সোনকালে আইল কি জানি না। সকলে খুব ফূর্তি করেছে, একদম নাচিছে, গান লগাইছে, একদম গানটো দিলে দিয়া নাই, গানটো দিলে যে কপিরাইট আহি যায়, সেইকাৰণে গানটো লগাই দিয়া যায়। ইয়াত বেশিরভাগ বাৰু বঙালী সম্প্ৰদায় আৰু বিহাৰী সম্প্ৰদায়ৰ মানুহ আছে, আমাৰ অসমীয়াতকৈ বেছি সংখ্যকে ক'ব গ'লে ইয়াতে বেংগলী আৰু বিহাৰী সম্প্ৰদায়ৰ মানুহ আছে। খুব ফূৰ্তি কৰিছে ইয়াতে, পূৰা নাচিছে, গান লগাই একদম ফুল ফুল ভলিউম দি। কিন্তু মই গানটো দিয়া নাই, গানটো দিলে কপিৰাইট আহি লাগি যাব। লম ৰবা, তোমাক আনিলে লম। Thank you.
বহুত মানুহ আমি তললে নামি আহিলোঁ, ওপৰৰ পৰা দেখি নাপায় বাবে তললৈ আহিলোঁ। তলতো একে সমান মানুহ হ'লেও তলৰ পৰা অকণমান দেখি পায়, কিন্তু কিনাৰত থিয় হ'বলৈও ভয় লাগে, সেইবাবে তাৰ পৰা নামি আহি তললৈ আহিলোঁ। বহুত মানুহ ইপাৰেও আছে সিপাৰেও আছে, ভাল লাগে। গ'ল পূজা আৰু ন, এবছৰলৈকে মা গোসানী সকলোৰে ভাল হওক, মংগল হওক বছৰটো, তাৰে কামনা। আমাকো আশীৰ্বাদ কৰিব, আমাৰো যাতে মা গোসানী আমাক আশীৰ্বাদ কৰি যায়, সেয়া কামনা কৰিছোঁ। বিজয়া দশমী চাই আহিলোঁ, ঠিকছে হাঁহি উঠিছে ৰ'ব, হাঁহি উঠা এটা কাহিনী হৈছে আচলতে। চেণ্ডেল ছিঙিলে তাকে হাঁহি উঠিছে। ঠিক আছে বাৰু, একো নাই, মানে মই চেণ্ডেলযোৰ চোৱা নাছিলোঁ, এনেই আৰু বহুত ভিৰ হয় যে মই হিল চেণ্ডেল এযোৰ পিন্ধি গৈছিলোঁ, শাৰীৰ লগত হিল পিন্ধিলে ভাল হয়, মই বহুদিন হিল পিন্ধাই নাই, মানে সেইযোৰ নতুনেই আছে চেণ্ডেলযোৰ, পিন্ধিলে আঠাটো এৰাই যায় নহয়, মই গম পোৱা নাই, ধুনীয়া হৈ আছে, ময়ো পিন্ধি গ'লোঁ, ভাবিলোঁ আৰু একো নাই। তাৰপিছত দেখোন ঢিলা ঢিলা লাগিছে, বাইকৰ পৰা নামিছোঁ, ঢিলা ঢিলা লাগিছে, তো অকণমান ঢিলা হ'ল, পেলাই দিলোঁ আৰু আনি পিন্ধিলোঁ, আহিছোঁ খালী ভৰি এনেকৈ চাই গুচি আহিলোঁ। তাতে বাৰু খালী ভৰিয়েই গৈছে মানুহবিলাকে প্ৰায়ে যেতিয়া গোসানীৰ লগত গৈছে, একো নাই। ঠিক আছে বাৰু, ভিডিঅ'টো চাব,
এনেকুৱা হাঁহি উঠা জমনি হয়ে আৰু আজিলৈ এৰিছোঁ বাই বাই। মোৰ কিন্তু জীৱনত কেনেকুৱা কেতিয়া হৈ পোৱা নাছিল, ফাৰ্ষ্ট টাইম এনেকুৱা হৈ পাইছে, একদম হাঁহি হাঁহি থাকিব পৰা নাই আৰু খালী ভৰি থকা অভ্যাস নাই যে, ভৰিখন বিন্ধে এনেকৈ এনেকৈ আছোঁ খৰা মানুহ নিচিনা, কিবাকে গুচি আহিলোঁ আৰু তাৰপৰা সেনেকৈ আহিলোঁ। বাইকৰ ওচৰতে বাৰু প্ৰব্লেম নাই, সেইখিনি সময়ত থিয় হৈ চাই থাকিব লগা হৈছিল, বেছি সময় চাই হৈ নাথাকিলোঁ, এনেকুৱা হৈছে। কেতিয়াবা হয় আৰু ন, নহয় জানো, আপোনালোকৰ কাৰোবাৰ হৈছে নেকি তেনেকুৱা জনাব, মোৰ কিন্তু আজিলৈকে হৈ পোৱা নাছিল, আজি প্ৰথম। আৰু বাই বাই, সকলোৰে ভাল হওক। শাড়ীখন পিন্ধি বহুত ভাল লাগিছিল, ব্লাউজটো চিলাব লাগিব। এতিয়া বিজয়া দশমী জিলাপি খাম আৰু কণী লগতে খায়ো আহিছো দে, ঘুগুনি খালো, চাহ খালো, পকৰি আৰু কি পকৰি খালো, এইবিলাক খাই আহি এতিয়া এইবিলাক খাম আৰু। আৰু এতিয়া বনাইছো এয়া ছাগলী মাংস, আজি মই ৰেচিপি দিয়া নাই, বনাব ধৰিছোঁ, সেয়া আপোনালোকক দেখুৱাইছোঁ। আপোনালোকৰ চাগে আজি দশমী দিনাখন সকলো ঘৰতে মাছ মাংস থাকে, কাৰণ যোৱা কেইদিন খোৱা হোৱা নাই, সকলোৱে খানা খাই আমিও খাম এনেদৰে বনাই। ভিডিঅ'টো যদি চাই ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। যিসকল নতুনকৈ আহিছে তাই বা আন এটা নতুন ভিডিঅ'ৰ লগত আপোনালোকক লগ পাই আছোঁ, সুধিলৈ আহিছোঁ।